প্ৰথমতে মই কেৰাহীখন অকণমান গৰম হ'বলৈ দি থৈ দিছোঁ। এয়া মাংস আলু ধুনীয়াকৈ ধুই থৈ দিছোঁ। তাৰপিছত এইটো আদা নহৰু জলকীয়া পিঁয়াজৰ পেষ্ট হয় আৰু পিঁয়াজখিনি মই এতিয়া কম ফ্লেমতে কেৰাহীটোত ভাজিম। এতিয়া দি দিছোঁ কেৰাহীটোত। ইয়াত মই 2টা পিঁয়াজ সৰু সৰু টুকুৰাকৈ কাটি লৈছিলোঁ আৰু সেইখিনি এতিয়া মই 1 পৰা 2 মিনিট টাইম অকণমান ৰঙচুৱা হোৱা মানে কালাৰটো চেঞ্জ হোৱালৈকে মই এইখিনি লৰাই লৰাই ভাজি থাকিম। জুইৰ ফ্লেমটো মিডিয়াম ফ্লেমতে ৰাখিলে হ'ল। ইয়াতকৈ ডাঠকৈ বেছি দিলে কালাৰটো সোনকালে মানে বেয়া হৈ যায়। চ' একদম মিডিয়াম ফ্লেমত ভাজি থাকিলে তেতিয়া কালাৰটোও মাংসটোৰ কালাৰটোও ভাল হয়। গতিকে এনেকৈ ধুনীয়াকৈ 1 পৰা 2 মিনিট টাইম মই মিডিয়াম ফ্লেমতে ভাজি ৰাখিম। তাৰপিছত ইয়াত মই এতিয়া আধা চামুচৰো কম চেনি এড কৰিছোঁ। চেনিটো এইকাৰণে দিছোঁ, কালাৰটো ইমানেই ধুনীয়া হয় চেনিটো দিলে। তো এইটোও মই মিডিয়াম ফ্লেমতে চেনিটো দি অকণমান টাইম ভাজি ল'ম। তাৰপিছত মই ইয়াতে আদা নহৰু জলকীয়া আৰু পিঁয়াজৰ যিটো পেষ্ট বনাই ৰাখিছিলোঁ সেয়া মই ইয়াতে এড কৰিম। ইয়াতে মই 2 পৰা 3 চামুচ আদা নহৰু পেষ্টটো দিম। আৰু মাংস অনুযায়ী আপোনালোকে বঢ়াবও পাৰে কমাবও পাৰে। মোৰ ইয়াতে আধা কেজিতকৈ 3 পোৱা চাগে হ'ব। আধা কেজিতকৈ অকণমান বেছি আছে মাংস। চ' মই ইয়াতে 3 চামুচৰ অলপমান কম আদা নহৰু পেষ্টটো দিছোঁ। তাৰপিছত মই এতিয়া এইখিনি যেতিয়ালৈকে আদা নহৰু গোন্ধটো নেৰে তেতিয়ালৈকে মই এইখিনি লৰাই লৰাই ভাজি থাকিম। আৰু ইয়াত মই এতিয়া দিছোঁ ধনিয়া পাউডাৰ দিছোঁ 1 চামুচ। তাৰপিছত এয়া জিৰা পাউডাৰ 1 চামুচ দিছোঁ। এয়া চিকেন মছলা 1 চামুচ। গোটেইখিনি মই 1 চামুচ দিছোঁ। তেতিয়া মানে কি হয় ধুনীয়াকৈ মিল খায়, গোটেইখিনি মিক্স হয়। আৰু সমান পৰিমাণৰ হ'লে একচুৱেলি ভাল। এটা কম এটা বেছি হ'লে সোৱাদটোও কমি যায়। তো মই সেইকাৰণে একদম সমান পৰিমাণৰ দিছোঁ। আৰু ইয়াতে মই এতিয়া এলাইচি লং আৰু ডালচেনিটো গোটাই দিছোঁ মই। একচুৱেলি এনেকৈ গোটাকৈ দিলে ইয়াৰ টেষ্টটো খুবেই মানে ভাল লগা হয়। তাৰপিছত সেইখিনি অকণমান টাইম ভাজা হোৱাৰ পিছতে মই আলু আৰু মাংসৰ যিখিনি ধুনীয়া ধুই থৈছিলোঁ সেইখিনি মই এতিয়া ইয়াতে দি দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ অলপ টাইমৰ কাৰণে জুইটো অকণমান বঢ়াব নালাগে, নবঢ়োৱাকৈ থ'লেও কথা নাই। ঢাকন মাৰি 2 পৰা 3 মিনিট টাইম এনেকৈ ৰাখি দিলোঁ। মই এতিয়া ফ্লেমটো বঢ়াই অকণমান গোটেইখিনিত নিমখ দিম ইয়াতে মই। আৰু নিমখটো দি পেলাই অকণমান লাৰি দিব লাগিব ভালকৈ। মাংসটো গোটেইখিনি যেন মিক্স খায় মছলাখিনি বা যিখিনি নতুনকৈ দিলোঁ মাংস আলু গোটেইখিনিত যেন মছলাটো সোমাই যায়। চ' তেনেকৈ অকণমান টাইমৰ কাৰণে ভাজিব লাগিব এইখিনি। এতিয়া মই ইয়াতে দি দিলোঁ অকণমান পানীটো যেতিয়া ওলাইছে তাৰে পিছত মই হালধি গুড়ি 1 চামুচ দিছোঁ। আপোনালোকে নিমখটো সোৱাদ অনুযায়ী দিব। কিছুমানে কম খায় কিছুমানে বেছি খায়। তো তাৰ কাৰণে নিমখটো একচুৱেলি বেছি হ'লে একোৱে সোৱাদ নলগা হৈ যায়। তো পাৰিলে কমেই দিয়াটো ভাল। তাৰপিছত এইটো মই মিডিয়াম ফ্লেমত অকণমান সময় ঢাকনিখন দি পেলাই ভাজি থাকিম। দেখিছে পানীটো ওলাই আছে। চ' পানীটো যে গ'লে মানে সম্পূৰ্ণ গ'লে ইয়াৰে মাংসটোৰ টেষ্টটো বেছি লগা হয়। চ' মই অকণমান জুইটো বঢ়াই ইয়াৰে পানীটো মই এতিয়া এৰিব দিম। দেখিছে আপোনালোকে কালাৰটো খুবেই ধুনীয়া হৈছে আৰু খাবলৈও চাগে টেষ্টি হ'ব মোৰ বিশ্বাস। তো কালাৰটো ধুনীয়া হৈছে মাংসখিনি। সেয়া মই 1 মিনিটৰ মূৰে ঢাকনিখন আঁতৰাই মিডিয়াম ফ্লেমতে ৰাখিছোঁ মাংসটো। তাৰপিছত লৰাই অকণমান ভাজি দিম যেন মাংসটোত গোটেইখিনি আলু গোটেইখিনি ভাজি ধুনীয়াকৈ মানে মিক্স হয় আৰু। তো তাৰপিছত ইয়াত মই অকণমান
পানী দি দিছোঁ মাংসটোৰ পৰা যেতিয়া পানী এৰিলে তাৰে পিছতে মই এতিয়া পানী দি দিছোঁ অলপমান আধা 1 কাপমান হ'ব চাগে 1 কাপমান মই পানী দি দিছোঁ ইয়াতে এতিয়া মই এইখিনি অকণমান উতলিবলৈ দিম আৰু জুইৰ ফ্লেমটো অকণমান বঢ়াই ৰাখিছোঁ কাৰণ এইখিনি অকণমান উতলিবৰ কাৰণে মই জুইৰ ফ্লেমটো বঢ়াই ৰাখিছোঁ তাৰে পিছত 1 মিনিটমানৰ পিছত দেখিছে উতলি আছে মাংসখিনি এতিয়া মই এইখিনি 3 পৰা 4 মিনিটমান সময় মিডিয়াম ফ্লেমত থৈ দিম ইয়াত এতিয়া মই আমাৰ যিটো বঙালী ধনিয়া বুলি কয় সেয়া দুপাতমান ছিঙি দিছোঁ মাংসটো হ'বলৈ হৈছে আৰু তো তাৰে আগে মই হোৱাৰ আধা মিনিট 1 মিনিটমান আগত মই সেই ধনিয়াটো দি দিছোঁ এতিয়া ৰেডি হৈছে আৰু এতিয়া মই জুইটো অফ কৰি দিম এতিয়া মাংসটো প্ৰায় খাবলৈ ৰেডি হৈছে আৰু এনেকৈ চিম্পলকৈ আপোনালোকে বনাই চাবচোন ইমানে খাবলৈ মানে টেষ্টি হয় কি ক'ম আৰু গতিকে ভিডিঅ'টো কেনেকুৱা পালে প্লিজ ক'বলৈ নাপাহৰিব